Welcome back to my channel Pakghar and lifestyle. আজি মই হৰিয়ৰ হৈতে মাছ ভাপত দিবলৈ লৈছো আৰু তাকে আপোনালোকৰ আগত শেয়াৰ কৰিছো। ইয়াৰ আগতো মই ভাপত দিয়া মাছৰ ৰেচিপি শেয়াৰ কৰিছিলো, খালি হেতু টিফিনত বনাইছিলো। আৰু হেতু ৰেচিপি যদি চাব বিচাৰে তেনেহলে তাৰ লিংকটো ডেসক্ৰিপচন আৰু এণ্ড স্ক্ৰিনত পাই যাব। আৰু আজি মই কোনো ধৰণৰ কুকাৰ বা টিফিন ইউজ নকৰো। তেনেহলে আহক আজি ৰেচিপিটোলৈ আগবাঢ়ো। এয়া মই মাছ 3 পিস মান লৈছো আৰু ইয়াত মই নিমখ হালধি আগতে হানি থৈছিলো। এয়া আদা নহৰু বটা অকমান দিছো। এয়া পিয়াজ কেবাই মিহিকৈ কদুকস কৰি দিছো আৰু এয়া অকনমান দীঘলে দীঘলে কাটিও দিছো। লগত জলকীয়া। এই ৰেচিপিটো বনাবলৈ আমাক বৰ বেছি বস্তু নালাগে। এয়া অকনমান জলকীয়া গুৰি। এয়া মই কাশ্মীৰী লাল মিৰ্চ লৈছো। যেহেতু আমি হৰিয় দি বনাবলৈ লৈছো গতিকে ইয়াৰ মেইন ইনগ্ৰেডিয়েন্টটোৱে হৈছে হৰিয় আৰু ইয়াত মই হৰিয় 3 চামুচ মান দিছো। এয়া মই বগা হৰিয় পেষ্ট ইউজ কৰিছো। এয়া অকনমান মিহিকৈ ধনিয়া কুটি দিছো। এতিয়া এইখিনি হাতেৰে ভালকৈ হানি লম। হাতেৰে হানিলে মছলাখিনি ধুনিয়াকৈ লাগি যাব। এতিয়া অলপমান কেঁচা মিঠাতেল দি দিছো। কেঁচা মিঠাতেল অলপমান হৰকৈ দিব, তেতিয়াহে খাবলৈ বেছি ভাল হয়। আৰু ইয়াত মই ডাঙৰ চামুচে 1/2 চামুচ মানে দিছো। আৰু এতিয়া এলুমিনিয়াম ফইলত এইখিনি ধুনিয়াকৈ পেক কৰি দিম। আৰু ইয়াত মই দুখন এলুমিনিয়াম পেপাৰ লৈছো, ফইল পেপাৰ, যাতে ইয়াৰ পানীখিনি ওলাই না যায়, সেইকাৰণে মই ডাবল পেক কৰিছো। আৰু এয়া বেক কৰিবলৈ মই ইডলি পেনটো লৈছো আৰু ইয়াত মই আগতে পানীখিনি অলপমান গৰম কৰি ৰাখিছিলো। আৰু এয়া সব মই ইডলি বা মমো যি কয় আৰু ষ্টিমাৰত দি দিলো আৰু আমাৰ হৰিয় দিয়া মাছ ৰেডি। এয়া মই টিফিন এটাতে কাঢ়ি পাই থৈ দিছো, কাৰণ আমাৰ এতিয়া ভাত খাবলৈ অলপমান টাইম আছে, সেইকাৰণে মই টিফিনত এইদৰে ভৰাই পাই থৈ দিছো। ৰেচিপিটো যদি ভাল পালে তেনেহলে লাইক আৰু শ্বেয়াৰ কৰি দিব আৰু কমেন্ট বক্সতো জনাবলৈ নাপাহৰিব। আৰু মোৰ চেনেলটো যদি সাবস্ক্ৰাইব কৰা নাই তেনেহলে প্লিজ সাবস্ক্ৰাইবো কৰি দিব। Thank you for watching.